আৰু নিশ্চয়কৈ কাইলৈ অনুষ্ঠিত হ'ব দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচন যাক লৈ এতিয়া দেখিবলৈ পোৱা গৈছে দৰং জিলাৰ যি মঙ্গলৈ মহাবিদ্যালয়ৰ পৰা আচলতে প্ৰতিটো ভোটগ্ৰহণ কেন্দ্ৰলৈকে যি ই ভি এম মেচিনসমূহ লৈ যোৱাৰ কাৰণে সাজু কৰি তোলা হৈছে যিহেতু আগতীয়াকৈ তিয়াল্লিছটা ভোটগ্ৰহণ কেন্দ্ৰলৈকে যিসমূহ পুলিং প্ৰিজাইডিঙৰ লগতে ভো ভোটৰ যি সামগ্ৰী সামগ্ৰীসমূহ লৈ ইতিমধ্যে ৰাওনা হৈছে তাৰপিছতে আজি বাকীসমূহ ভোটগ্ৰহণ কেন্দ্ৰলৈকে যোৱা যাব পুলিং প্ৰিজাইডিঙৰ লগতে মাইক্ৰ অবজাৰ্ভাৰ সকলো সামগ্ৰী লৈ ছাৰ কিমানটা ভোটগ্ৰহণ কেন্দ্ৰ দৰং জিলাত হয় আমাৰ আপোনালোকে গম পাইছে আমাৰ যিটো জিলা চাৰি নম্বৰ আপোনাৰ ওদালগুৰি দৰং ওদালগুৰি যিটো আমাৰ এইচ পি চিৰ আন্ধাৰত অন্তৰ্গত আমাৰ তিনিখন আপোনাৰ এল এছ চি আছে আমাৰ চিপাজাৰ মঙলদৈ আৰু আপোনাৰ দলগাঁও চ' ট'টেল আমাৰ ভোটাৰ কেন্দ্ৰ আছে এইট হাণ্ড্ৰেড থাৰ্টি ফাইভ কাইলৈ যিহেতু আমাৰ ভোটগ্ৰহণৰ দিন আমি ইতিমধ্যে তিয়াল্লিছখন পলিং ষ্টেচন পঠিয়ালোঁ যোৱাকালি আমাৰ পি মাইনেছ টো দুৰ্গম অঞ্চলৰ যিসকল যি যিকেইখন পলিং ষ্টেচন আছিলে দুৰ্গম অঞ্চল মানে বেচিকেলি আমাৰ চ'ৰ এৰিয়া চ'ৰ এলেকাৰ এইখিনি পলিং ষ্টেচন তাতে আমাৰ যিহেতু কেইবাটাও মানে যান জুৰি পাৰ হৈ যাব লাগে বা কিছু কিছু পলিং ষ্টেচন আমাৰ মৰিগাঁও হৈ যাব লাগিব চ' যোৱাকালি আমি এইখিনি আমি অলৰেডি পঠিয়াইছোঁ আমাৰ ট'টেল আমাৰ ক্ৰিটিকেল পলিং ষ্টেচন আছে ওৱান ছিক্সটি নাইন য'ত আমাৰ যোৱা বছৰ যোৱা ইলেকশ্যনত আমাৰ পয়সত্তৰ পাৰ্চেণ্ট ভোটগ্ৰহণ হৈছিল আৰু এই ভোটগ্ৰহণ পয়সত্তৰ পাৰ্চেণ্ট ভোটগ্ৰহণ কেন্দ্ৰবোৰত য'ত নেকি আমাৰ এজন পলিটিকেল পাৰ্টিয়ে মানে প্ৰায় নব্বৈ শতাংশ ভোট পাইছিল এইখিনি ক্ৰিটিকেল পলিং ষ্টেশ্যন বুলি আইডেণ্টিফাই কৰা হৈছে তাত আমি যথেষ্টখিনি আমাৰ পুলিচ ফ'ৰ্চ বা আমাৰ চি আৰ পি এফ ফ'ৰ্চ দিছোঁ হাফ ছেকশ্যন চি আৰ পি এফ ফ'ৰ্চ আৰু আমাৰ ৱেবকাষ্টিং হ'ব ইনক্লুডিং দ্য ক্ৰিটিকেল পলিং ষ্টেচন প্ৰায় পঁচপন্ন শতাংশত এজ পাৰ ই চি আই গাইডলাইনমতে কৈছিলে যে পঁচপন্ন শতাংশ যিখিনি আমাৰ পলিং ষ্টেচন আছে এইখিনি আমি ৱেবকাষ্টিং কৰিব লাগে আমি চি চি টিভি দুটা দুটা চি চি টিভি ইনষ্টল কৰিছোঁ এইখিনি গোটেইখিনি আমাৰ কাম ইতিমধ্যে শেষ গৈছে আমাৰ গাড়ীবোৰত জি পি এছ লগোৱা হৈ গৈছে প্লাছ গাড়ীৰ আমাৰ একো অসুবিধা নাই পলিং প্ৰচেডিঙৰো অসুবিধা নাই যথেষ্ট আমাৰ হিউমেন ৰিচৰ্চ আছে মেন পাৱাৰ আছে আৰু আশা কৰিছোঁ আমাৰ পুলিং অহাকালি ভালকৈ পুলিং হৈ যাব বুলি ইতিমধ্যে ভোটগ্ৰহণ কেন্দ্ৰ হয় হয় মডেল ভোটগ্ৰহণ কেন্দ্ৰ আমাৰ ছখন আছে ছটা আছে প্ৰত্যেকটো সমষ্টিতে দুটা দুটা কৰি আছে তাৰ লগতে আমাৰ ওমেন পুলিং ষ্টেচন মহিলা পুলিং ষ্টেচনো আছে য'ত আমাৰ প্ৰিজাইডিং অফিচাৰ আৰু পুলিং অফিচাৰখিনি মহিলা হ'ব প্লাছ আমাৰ যিখিনি পুলিচৰ যিখিনি লোক আহিব তেওঁলোকে মহিলা পুলিচেই হ'ব আৰু তাৰ লগতে ইউথ পুলিং ষ্টেচনো বনাইছোঁ আমি যিটো আমাৰ দেখা মানে এই মানে য়াং এইজৰ আৰু তো আমি বিছটা বনাইছোঁ আৰু প্লাছ আমি বিশেষভাৱে সক্ষমৰ এটাও পুলিং ষ্টেচন আমি তৈয়াৰ কৰিছোঁ ৰাজহে আছিলে দৰং জিলা আয়ুক্ত মহোদয় আৰু জিলা আয়ুক্ত মহোদয়ে তেওঁ অৱগত কৰিছে যে প্ৰতিটো ভোটগ্ৰহণ কেন্দ্ৰলৈকে ইতিমধ্যে যি যি যাৱতীয় যিসমূহ সামগ্ৰী সামগ্ৰী সাজু কৰি দিয়া হৈছে আৰু কিছু সময়ৰ পিছতে যিহেতু ৰাওনা হ'ব পুলিং প্ৰিজাইডিঙৰ লগতে আৰক্ষী মাইক্ৰ অবজাৰ্ভাৰ টীম আৰু কৈছোঁৱেই যিহেতু আমি দৰং জিলাত আছোঁ আৰু দৰং জিলাৰ যি মঙলদৈ মহাবিদ্যালয়ৰ পৰা এই মঙলৈ মহাবিদ্যালয়ৰ পৰা প্ৰথমতে তিয়াল্লিছটা ভোটগ্ৰহণ কেন্দ্ৰলৈকে ইতিমধ্যে এই পুলিং প্ৰিজাইডিং বিষয়ালৈ ৰাওনা হৈছে যোৱাকালি আৰু আজি দেখি দেখি দেখিবলৈ পোৱা গৈছে যে তাত আঠশ পঁয়ত্ৰিছটা ভোটগ্ৰহণ কেন্দ্ৰ আছে দৰং জিলাৰ তিনিটাকৈ সমষ্টি মঙলদৈ চিপাঝাৰ আৰু দলগাঁও সমষ্টিলৈকে যাব পুলিং প্ৰিচাইডিং বিষয়াসকল আমি পুলিং প্ৰিচাইডিং বিষয়াসকলে আমি কথাটো চেষ্টা কৰিম অকণ অক অকণ আগুৱাই আহকচোন আমি শিৱাজৰ সমষ্টিৰ শান্তিপুখুৰী শিৱাজাৰ সমষ্টিৰ শান্তিপুখুৰী আহে মাদ্ৰাছা কি কি ক'ব যে নিৰ্বাচনৰ দায়িত্ব আহি যায় নিৰ্বাচন অহাৰ লগে লগে কেনেকুৱা কেনেকুৱা লাগে নিৰ্বাচন অহাৰ লগে লগেতো মানুহৰ মনত অলপ তাৰমানে বেলেগ ধৰণৰ ভাৱ এটা আহে যে নিশ্চয় আমি মনত পুহি ৰখা আশাবোৰ যাতে অহা নিৰ্বাচনে সাৰ্থক কৰে সেইটোৱে চব মানুহে সেইটোৱে ভাবে যে আগৰ চৰকাৰে ৰাখিম নে আমি আগৰটোৰ পৰা ভাল পোৱা নাই সলাই ল'ম এই ভাৱটো আহে চবৰে মনত আৰু দায়িত্ব দায়িত্ব দায়িত্বটো পালন কৰিবই লাগিব চৰকাৰী দায়িত্ব গোটেই বছৰ কৰি থাকিব লগা হয় ইমান পাৰ্থক্য লগা নাই গোটেই বছৰ আমি এনেধৰণৰ দায়িত্ব পালন কৰিয়ে আছোঁ ঠিক আছে তাৰপিছত এয়া আচলতে পুলিং প্ৰিজাইডিং বিষয়া আৰু কৈছোঁৱেই যিহেতু দৰঙৰ পৰা যিহেতু এই মঙল মহাবিদ্যালয়ৰ পৰা যিহেতু আঠশ পঁয়ত্ৰিছটা ভোটগ্ৰহণ কেন্দ্ৰলৈকে ইতিমধ্যে পঁয় চৌত্ৰিছটা ভোটগ্ৰহণ কেন্দ্ৰলৈকে ইতিমধ্যে তিনিছটা ভোটগ্ৰহণ কেন্দ্ৰলৈকে এতিয়ালৈকে ৰাওনা হৈছিলে আৰু বাকীকেইটা আজি যিহেতু পুলিং প্ৰিজাইডিং বিষয়াসহ ভোটগ্ৰহণ কেন্দ্ৰসমূহলৈকে ৰাওনা হ'ব যাক লৈ এতিয়া প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ কৰি তুলিছিল